নমস্কার মই মিন্টু ডেকা এই মুহূৰ্তত ৰাজ্যবাহিলৈ লৈ আহিছো একেলগে কেইবাটাও জৰুৰী খবৰ জিগিটা খবৰ এগৰাকী অসমৰ নাগৰিক হিচাপে আপুনি জনাটো খুবেই প্ৰয়োজন এই বাতৰিকেইটা মই এটা এটা কৈ জনাই যাম প্ৰতিটো বাতৰিয়ে জানিবলগীয়া গতিকে সম্পূৰ্ণকৈ মন কৰিব আৰু এনেকুৱা নিউজ যদি আপোনালোকে নিতৌ বিচাৰে তেতিয়া আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একদমেই নাপাহৰিব তেতিয়া লৈ আহিছো আজিৰ প্ৰথমটো খবৰ Warwazir Potron Telo Hisu Attempto Zoruri Hobor Apunio WhatsApp Naiba Facebook or Dara Apunar Bondruban to be Pon Koreniki Zodi Pon Kuriase Teda Toka Puribolo Hazuho Emuhuta Jonaiso Big Breaking News Facebook WhatsApp or Dara Calling Kurile Apuni Don Puribol Agiboniki Facebook WhatsApp or Calling Hondorbot Bikek Podoke Blobolo Hazuhoise Moody Sorkar আৰু হিগ্ৰে হয়তো দেখবাখে দিব লাগিব WhatsApp আৰু Facebook কলিংৰ বাবে ঠন জনতাৰ পৰা মতামত লোৱাৰ বাবে বিশেষ দূৰহনসার বিল জাৰি কৰিছে মোদি চৰকাৰে টেলিকম হেৱাৰ ভিতৰত পৰিব Facebook আৰু WhatsApp কলিং আৰু যাৰ বাবে কোম্পানীসমূহে ল'ব লাগিব লাইসেন্স আৰু এতিয়া মন কৰিব যে টেলিকম কোম্পানীসমূহে Facebook WhatsApp কলিংৰ বাবে লোকসানৰ সম্মুখীন হৈছিল বুলি দিছিল এক অভিযোগ আৰু এই বিষয়ত জারি কৰা হৈছে এখন বিল অহা 20 অক্টোবৰলৈকে এই বিলক লৈ ৰাইজে দিব পাৰিব মতামত আৰু ৰাইজৰ মতামত পোৱাৰ পিছতে সংসদত উত্থাপন হ'ব এই বিল আৰু এই মুহূৰ্তত জনাইছো এটা ডাঙৰ খবৰ আজি শিক্ষামন্ত্রী ডক্টৰ অনুস পেগুৱে এক মন্তব্য কৰিছে তাত জনাইছে যে টেট উত্তীর্ণ হলে নাপাব শিক্ষকৰ চাকৰি এই মুহূৰ্তত জনাইছো বিগ ব্রেকিং নিউজ পুনৰ শিক্ষক নিযুক্তি দিব হিমন্ত বিশ্ব শর্মা সরকারে শিক্ষামন্ত্রী অনুস পেগুৱা যে এই ঘোষণা আৰু ইপিনে যিসকলে টেটত উত্তীর্ণ হৈছে সেই সকলক লৈ মন্তব্য কৰিছে যে শিক্ষামন্ত্রী অনুস পেগুৱে আৰু জনায়েছে টেট উত্তীর্ণ হলে নাপাব শিক্ষকৰ চাকৰি শিক্ষকৰ চাকৰিৰ বাবে টেটৰ দরকার কিন্তু উত্তীর্ণ হলে শিক্ষকৰ চাকৰি পাব লাগিব বুলি কোনো কথা নাই আৰু জনায়েছে নতুনকৈ 1000 হাই স্কুলক উন্নীত কৰা হ'ব হায়ার সেকেন্ডাৰীলৈ ইতিমধ্যে 215 খন হাই স্কুলক হায়ার সেকেন্ডাৰীলৈ উন্নীত কৰা হ'ল আৰু হিগ্ৰে 785 খন হাই স্কুলক হায়ার সেকেন্ডাৰীলৈ উন্নীত কৰা হ'ব আৰু এই মুহূৰ্তত জনায়েছো পুনৰ এটা ডাঙৰ খবৰ গুণোৎসৱত এ প্লাছ পোৱা বিদ্যালয়লৈ 25000 টকাৰ সাহায্য দিব হিমন্ত চৰকাৰে এই মুহূৰ্তত জনায়েছো বিগ ব্রেকিং নিউজ গুণোৎসৱত এ প্লাছ পোৱা বিদ্যালয়লৈ এক সুখবৰ 4826 খন বিদ্যালয়লৈ চৰকাৰে ঘোষণা কৰিলে সাহায্য আৰু প্ৰতিখন বিদ্যালয়কে 25000 কৈ টকা দিব চৰকাৰে কেবিনেট বৈঠকৰ পিছতে এই সিদ্ধান্ত ল'লে হিমন্ত চৰকাৰে আৰু এতিয়া লৈ আহিছো এটা সবাতোকৈ ডাঙৰ খবৰ অহা 26 ছেপ্টেম্বৰত 24 ঘণ্টীয়া অসম বন্দৰ ঘোষণা কৰা হৈছে এই মুহূৰ্তত জনায়েছো বিগ ব্রেকিং নিউজ 26 ছেপ্টেম্বৰত অসম বন্দৰ ঘোষণা জনজাতিকৰণক লৈ 24 ঘণ্টীয়া অসম বন্দৰ ঘোষণা কৰা হৈছে ছয়জনগোষ্ঠী ঐক্য মঞ্চই দাবী কৰিছে এই অসম বন্দৰ ছয়জনগোষ্ঠী ঐক্য মঞ্চৰ কাৰ্যনিৰ্বাহক সভাত অসম বন্দৰ ঘোষণা সদ মৰাণ ছাত্ৰ সন্থা মটক যুৱ ছাত্ৰ সন্মিলন টাই আহোম ছাত্ৰ সন্থা চুটিয়া যুৱ সন্মিলন চাহ জনজাতি ছাত্ৰ সন্থা সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই উত্থাপন কৰিছে এই দাবী চৰকাৰৰ বিৰুদ্ধে জনজাতিকৰণৰ বিষয়টো কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰাৰ অভিযোগ আৰু এই মুহূৰ্তত লৈ আহিছো এটা অতিকৈ ডাঙৰ খবৰ আপোনালোকে হয়তো ভাবিছে যে ৰাছিয়া আৰু ইউক্ৰেইনৰ যিখন যুদ্ধ সেই যুদ্ধ অন্ত পৰিছে কিন্তু ইৰাণৰ শাহেদ আত্মঘাতী দ্ৰোণেৰে ইউক্ৰেইনত পুনৰ এবাৰ ৰাছিয়াৰ আক্ৰমণ এই মুহূৰ্তত জনাইছো বিগ ব্রেকিং নিউজ ইউক্ৰেইনৰ ওপৰত ৰাছিয়াৰ পুনৰ এবাৰ নতুন আক্ৰমণ আৰু এতিয়া মন কৰিব যে ইউক্ৰেইনৰ উদেখা দ্ৰোণৰ সহায়ত আক্ৰমণ কৰে ৰাছিয়াই ইৰাণৰ শাহেদ আত্মঘাতী দ্ৰোণেৰে এই আক্ৰমণ চলাই ৰাছিয়াই উদেখা বন্দৰৰ কেইবাটাও প্ৰান্তত আঘাত কৰিছে এই আত্মঘাতী দ্ৰোণে আৰু ৰাছিয়াৰ এই আক্ৰমণত এতিয়া শংকিত হৈ পৰিছে ইউক্ৰেইনৰ জনতা আৰু এই দ্ৰোণখন শেহতীয়াকৈ ইৰাণৰ পৰা ক্ৰয় কৰিছে ৰাছিয়াই আৰু ইৰাণৰ এই দ্ৰোণ ব্যৱহাৰৰ বিৰোধিতা কৰিছে যে ইউক্ৰেইনে আৰু ইপিনে ইউক্ৰেইনৰ দিশে এতিয়া অগ্ৰসৰ হৈছে 3 লাখ ৰাছিয়ান সেনা পুটিনৰ নিৰ্দেশৰ পিছতে আগবাঢ়িছে এই নতুন সেনাবাহিনী
আমেরিকা আৰু পশ্চিমীয়া দেশৰ সহায়ত ইউক্রেনে অব্যাহত ৰাখিছে ৰাছিয়াৰ ওপৰত আক্ৰমণ আৰু এই আক্ৰমণ প্ৰতিৰোধ কৰিবলৈ আগবাঢ়িছে নতুন সৈন্য আৰু এতিয়া ৰাছিয়াত পুতিনৰ বিৰুদ্ধে বিদ্ৰোহ আৰম্ভ হৈছে ৰাছিয়াৰ মস্কোত যুদ্ধৰ বিৰোধিতাৰে একাংশ লোকৰ এতিয়া প্ৰতিবাদ আৰু ইপিনে ৰাছিয়াৰ ইউৰোপৰ আন দেশলৈ পলায়ন কৰিছে বহু লোকে নতুনকৈ সেনাবাহিনী প্ৰেৰণৰ সিদ্ধান্তৰ পিছতে এতিয়া হাহাকাৰ লাগিছে ৰাছিয়াত আৰু এতিয়া লৈছো এটা অতিকৈ ডাঙৰ খবৰ কেনেকৈ পাব মাইক্ৰ' ফাইনেন্সৰ দ্বিতীয় কিস্তিৰ ধন এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ মাইক্ৰ' ফাইনেন্সৰ ঋণ লোৱা মহিলালৈ এই মুহূৰ্তত আহি পৰিছে এটা সুখবৰ শীঘ্ৰে দ্বিতীয় কিস্তিৰ ঋণ প্ৰদান আৰম্ভ কৰিব হিমন্ত চৰকাৰে সৰ্বাধিক 20,000 টকা পৰ্যন্ত প্ৰদান কৰা হ'ব ঋণ লোৱা মহিলালৈ আৰু 90 দিনৰ ভিতৰত এন পি এ নোহোৱা মহিলাই লাভ কৰিব এই ধন আৰু ইপিনে ইনচেণ্টিভ হিচাপে 20,000 পৰ্যন্ত ধন প্ৰদান কৰা হ'ব মহিলাসকলক অনাদায় হৈ থকা ধন বেংকত প্ৰদান কৰিব চৰকাৰে মাইক্ৰ' ফাইনেন্সৰ দ্বিতীয় কিস্তিৰ বাবে ইতিমধ্যে পুঁজি আবণ্টন দিছে চৰকাৰে অসম চৰকাৰৰ কেবিনেটত এই বৃহৎ সিদ্ধান্ত লৈ হিমন্ত চৰকাৰে আৰু ইপিনে তৃতীয় পৰ্যায়ত এন পি এ হোৱাসকলক প্ৰদান কৰা হ'ব ধন আৰু এতিয়া আহিছো পৰৱৰ্তী বাতৰিটোলৈ সীমান্তত চীনা সেনাৰ মোকাবিলাৰ বাবে আমেৰিকা আৰু ভাৰতে নিৰ্মাণ কৰিব নতুন ড্ৰোন এই মুহূৰ্তত জনাইছো এটা অতিকৈ ডাঙৰ খবৰ লাডাখৰ প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা চীনা ড্ৰোনৰ মোকাবিলা কৰিবলৈ ভাৰতীয় সেনাই নতুন ড্ৰোন লাভ কৰিব ভাৰতৰ সৈতে যৌথ উদ্যোগত বিমানৰ পৰা উৰাবলৈ সক্ষম এই ড্ৰোন নিৰ্মাণৰ বাৰ্তা দিছে আমেৰিকাই আমেৰিকাৰ সহকাৰী প্ৰতিৰক্ষা সচিব এলি ৰেটনাৰে কালি ভাৰত চৰকাৰৰ প্ৰতিৰক্ষা আধুনিকৰণ সম্পৰ্কীয় কৰ্মসূচীত সহযোগিতা আগবঢ়াবলৈ ইচ্ছা প্ৰকাশ কৰিছে এই ক্ষেত্ৰত ভাৰতেও ইতিবাচক সঁহাৰি দিছে অৰ্থাৎ আমেৰিকা আৰু ভাৰতে যৌথ উদ্যোগত অত্যাধুনিক ড্ৰোন নিৰ্মাণ কৰিবলৈ বিশেষ প্ৰকল্প গ্ৰহণ কৰাৰ সম্ভাৱনা আছে ইয়াৰ ফলত আত্মনিৰ্ভৰ ভাৰত প্ৰকল্পত প্ৰতিকূল প্ৰভাৱ পৰিব বুলি একাংশই ধাৰণা কৰিছে আৰু এই মুহূৰ্তত লৈ আহিছো এটা ডাঙৰ খবৰ বাতিল হ'ব পাৰে 70 লাখ ৰেচন কাৰ্ড এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ 70 লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ নাম সন্দেহৰ আৱৰ্তন আৰু এই বিষয়ক লৈ মোদী চৰকাৰে লৈছে বৃহৎ পদক্ষেপ 70 লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীক পুনৰ পৰীক্ষা কৰিব মোদী চৰকাৰে আচলতে ৰেচন পোৱাৰ যোগ্য হয়নে নহয় সেয়া পৰীক্ষা কৰিব চৰকাৰে যদি যোগ্য নহয় তেন্তে বাতিল হ'ব আপোনাৰ ৰেচন কাৰ্ডখন কিয়নো 70 লাখ ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ নাম সোমাইছে এতিয়া সন্দেহৰ তালিকাত এন এফ এছৰ অধীনত ৰেচনৰ সামগ্ৰী লাভ কৰি থকা হিতাধিকাৰীৰ যোগ্যতা পৰীক্ষা কৰিব বিভাগে আৰু জনাইছে গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰি ডাটা সংগ্ৰহ কৰিব কৰ্তৃপক্ষই আৰু প্ৰতিখন ৰাজ্যতে গ্ৰাউণ্ড ভেৰিফিকেশ্যন কৰিব যদি যোগ্য নহয় তেন্তে বাতিল হ'ব আপোনাৰ ৰেচন কাৰ্ডখন